সলনি হ'ব অসমৰ মুখ্যমন্ত্ৰী? কোনে খোৱনি কৰিব অসমৰ মুখ্যমন্ত্ৰীৰ আসন? সৰ্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মা? ৰাজ্যত যোৱা কেইদিনমান ধৰি এক ৰাজনৈতিক খবৰে গৰম কৰি ৰাখিছে। অসমৰ্থিত সূত্ৰই ৰাজ্যৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্থানত দিল্লী আৰু নাগপুৰে পূৰ্বৰ মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক সংস্থাপিত কৰিব বুলি খবৰ বিয়পাইছে। দিল্লীত বৰ্তমান বাহৰ পাতি থকা মুখ্যমন্ত্ৰী শৰ্মাক মোদীৰ মন্ত্ৰীসভাত স্থান দি ৰাষ্ট্ৰীয় ৰাজনীতিলৈ লৈ যাব বুলিও খবৰ ওলাইছে। ফ্ৰান্স ভ্ৰমণৰ অন্তত ইউ এ ইত থকা প্ৰধানমন্ত্ৰী মোদী স্বদেশলৈ ঘূৰি অহাৰ পিছতেই খাল সলনি হ'ব কেন্দ্ৰীয় মন্ত্ৰীসভা। এই খাল সলনিত উত্তৰ পূবৰ তিনিজন মন্ত্ৰীয়ে মোদী মন্ত্ৰী সভাত স্থান হেৰুৱাব বুলি প্ৰচাৰ ওলাইছে। ফ্ৰান্স ভ্ৰমণৰ অন্তত ইউ এ ইত থকা প্ৰধানমন্ত্ৰী মোদী স্বদেশলৈ ঘূৰি অহাৰ পিছতেই খাল সলনি হ'ব কেন্দ্ৰীয় মন্ত্ৰীসভা। এই খাল সলনিত উত্তৰ পূবৰ তিনিজন মন্ত্ৰীয়ে মোদী মন্ত্ৰীসভাত স্থান হেৰুৱাব বুলি গোপন সূত্ৰৰ পমখেদি গম পোৱা গৈছে। আহোম কেন্দ্ৰিক ৰাজনীতিয়ে উজনি অসম উত্তাল কৰি ৰখাৰ সমান্তৰালকৈ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ৰাজনৈতিক অসন্তুষ্টিয়ে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক কিছু অস্বস্তিত পেলালৈও এতিয়া মুখ্যমন্ত্ৰী সলনি কৰাক লৈ কথা বিজেপি নেত্ৰীৰ ভবা নাই। আহোম কেন্দ্ৰিক ৰাজনীতিয়ে উজনি অসম উত্তাল কৰি ৰখাৰ সমান্তৰালকৈ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ৰাজনৈতিক অসন্তুষ্টিয়ে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক কিছু অস্বস্তিত পেলালেও এতিয়া মুখ্যমন্ত্ৰীক সলনি কৰাৰ কথা বিজেপি নেতৃত্বই ভবা নাই। অৱশ্যে এই সন্দৰ্ভত দলৰ মজিয়াতেই বিভিন্ন আলোচনা চলিছে। মুখ্যমন্ত্ৰীৰ ঠাইত ৰাজ্যিক বিজেপিৰ সভাপতিয়ে সলনি কৰাৰ সিদ্ধান্ত লৈছে দলটোৰ নেতৃত্বই। বৰ্তমানৰ সভাপতি ভৱেশ কলিতাই সবলভাৱে দিব পৰা নাই নেতৃত্ব। তেওঁৰ স্থানত যোগেন মোহন আৰু তপন গগৈৰ নাম এই পদৰ পৰা চৰ্চালৈ আহিছে। কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান হেৰুৱালে সভাপতি পদৰ দৌৰত থাকিব পাৰে ৰামেশ্বৰ তেলীয়েও। কোনোৱে সভাপতিৰ দৌৰত পবিত্ৰ মাৰ্ঘেৰিতা আছে বুলি ক'ব খোজে যদিও সেই সম্ভাৱনা অতি ক্ষীণ। ৰাজ্যৰ এজন প্ৰভাৱশালী মন্ত্ৰীৰ বিৰুদ্ধে নাগপুৰত দাখিল কৰা হৈছিল অভিযোগ। ইয়াক লৈও বিজেপিৰ মজিয়াত জোকৰণি উঠিছে। আনহাতে দিল্লীত শনিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। তেওঁ কয় লোকসভাৰ নিৰ্বাচনৰ পিছতে সাল সলনি হ'ব মন্ত্ৰীসভা। নিউজ ডেস্ক ৰিপৰ্ট, IND 365।